কাৰ্যসূচী ৰাখিছোঁ চিফ মিনিষ্টাৰ ফ্ৰী ডায়েগনষ্টিক চাৰ্ভিছৰ ওপৰত। আমি কাজলগাঁও হাইস্কুলত এটা ফ্ৰী ডায়েগনষ্টিক কেম্প ৰাখিছোঁ আজি, যাৰ কাৰণে মানে ষ্টুডেণ্ট আৰু টিচাৰ চবে আহি ইয়াতে আগভাগ লৈছে আৰু এইটো এটা বিনামূলীয়া চাৰ্ভিছ হয়। চবে আহি কেনে মানে কৰিব পাৰে চবৰে এনেকৈ, আৰু আমাৰ মুখ্যমন্ত্ৰী ছাৰে এইটো এটা বহুত ডাঙৰ দিছে আৰু আমি HLLৰ তৰফৰ পৰা হয়।